নমস্কাৰ। আজি আলোচনাৰ বিষয়বস্তু হৈছে বৰ্তমানৰ তথ্য প্ৰযুক্তিৰ যুগত গ্ৰন্থৰ প্ৰাসংগিকতা। আৰু এই বিষয়ে আলোচনা কৰিবলৈ আজি আমাৰ মাজত উপস্থিত আছে অসমৰ এগৰাকী জনপ্ৰিয় কবি, গল্পকাৰ, উপন্যাসিকা ৰুমি লস্কৰ বৰা বাইদেউ। ৰুমি বাইদেউ, আজি আমাৰ অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ। আপোনালোকৰ জ্ঞাত যে ৰুমি বাইদেউ তেখেতৰ বিভিন্ন গল্প, নিবন্ধ, কবিতা আৰু উপন্যাস যেনে ঢৌ, কালাগ্নি, সোণাকুচিৰ বৰ্ণিল সোণাকুচিৰ স্বপ্নিল অধ্যায়, দম্ফু, বিষণ্ণতাৰ বেহেলা, স্নেহবন্ধন ইত্যাদিৰ জৰিয়তে ইতিমধ্যেই অসমৰ সাহিত্য জগতত প্ৰতিষ্ঠা লাভ কৰিছে। শাৰদীয় এই বতৰত, আমি অসমত গ্ৰন্থৰ বতৰ বুলিও ক'ব পাৰোঁ, যিহেতু অসমৰ বিভিন্ন স্থানত গ্ৰন্থমেলাসমূহ আৰম্ভ হৈছে আৰু দেখা গৈছে যে এই গ্ৰন্থমেলাসমূহে পাঠক সমাজৰ ব্যাপক সমাদৰ লাভ কৰিছে। একবিংশ শতিকাৰ তথ্য প্ৰযুক্তিৰ এই যুগত অসমত গ্ৰন্থসমূহে এনেদৰে সমাদৰ লাভ কৰাটো ৰাজ্যখনৰ বাবে এক আশাব্যঞ্জক কথা হিচাপে গণ্য কৰিব পাৰি। আজিৰ যুগত তথ্য প্ৰযুক্তিৰ যি উপকাৰ বা ব্যৱহাৰ, সেইটো আমি কেতিয়াও অস্বীকাৰ কৰিব নোৱাৰোঁ। তথ্য প্ৰযুক্তি যেনে ইণ্টাৰনেট ইত্যাদিৰ জৰিয়তে আমি অতি কম সময়তেই তথ্য তথা জ্ঞানৰ আহৰণ কৰিব পাৰোঁ। গতিকে আমি বাইদেউক সুধিব বিচাৰিছোঁ, ৰুমি বাইদেউক, যে এই সময়ত, এই যুগত, তথ্য প্ৰযুক্তি এই জগত আপুনি গ্ৰন্থৰ প্ৰাসংগিকতা কেনেধৰণৰ বুলি ভাবে? ইয়াত আপোনাৰ মতামত কি এই বিষয়ে? এতিয়া আজিকালিতো এইটো এটা অভিযোগ আহিছে বা আমিও এটা প্ৰত্যক্ষ কৰিছোঁ কেতিয়াবা, গ্ৰন্থৰ আজিৰ তথ্য প্ৰযুক্তিৰ এই অত্যাধুনিক যুগত গ্ৰন্থৰ চাহিদা কমি আহিছে বুলি মানুহে অভিযোগ কৰে। আৰু সেইটো কিছু কিছু ক্ষেত্ৰত আমি নুই কৰিবও পৰা নাই, দেখিছোঁ আমি। কিন্তু এটা কথা ঠিক, গ্ৰন্থৰ প্ৰাসংগিকতাটো কেতিয়াও কমি নাযায়। কাৰণ যিমানেই তথ্য প্ৰযুক্তিৰ উন্নত যোগাযোগ নহওক, যিমানেই ইয়াৰ অত্যাধুনিক ব্যৱহাৰ নহওক, যিমানেই মানুহে ইয়াক হাতৰ মুঠিত লৈ জগত জিনিবলৈ চেষ্টা নকৰক, কিন্তু আমি এটা কথা সত্য যে সেই যিখিনি তথ্য প্ৰযুক্তিৰ কথাই কৈছোঁ বাৰু, তথ্য প্ৰযুক্তিৰ কথাখিনিও আমি গ্ৰন্থতহে সন্নিৱিষ্ট কৰি ৰাখোঁ। কেতিয়াবা এইটো কাৰিকৰী দিশৰ যিহেতু যন্ত্ৰ হয়, তথ্য প্ৰযুক্তি বুলি ক'লেতো তেনেকুৱাই আৰু, কাৰিকৰী দিশ, তাৰ কিছুমান টেকনিকেল এনেকুৱা ব্যৱহাৰ থাকে, কেতিয়াবা বেয়াও হৈ যাব পাৰে। কিন্তু এখন গ্ৰন্থ, এখন বৃহৎ ভাল গ্ৰন্থ এখন আমি তাক সংৰক্ষণ কৰি ৰাখিব পাৰোঁ, গ্ৰন্থখনৰ সেইটো এটা আমাৰ যোগাত্মক দিশ আছে। গতিকে গ্ৰন্থৰ প্ৰয়োজনীয়তাটো এইখিনিতে। কিন্তু আৰু আৰু এটা কথা, মানুহৰ নিচা বুলিবলৈও এটা কথা আছে, এইটো হৈছে প্ৰথম কথা। গ্ৰন্থৰ যিটো আমাৰ চাহিদাটো আমাক লাগিবই, গ্ৰন্থৰ প্ৰয়োজনীয়তাটো লাগিবই, আৰু এইটো হৈছে প্ৰথম কথা। আৰু এটা কথা হৈছে নিচা, কাৰণ আমাৰ একাংশ মানুহ আছে, প্ৰত্যেকে প্ৰত্যেকৰ দিশত কাম কৰি থাকে, যেনে কোনোবা কাৰিকৰী দিশত, কোনোবা সাহিত্যৰ জগতত, কোনোবা অন্য জগতত, খেলা ধূলা, এনেকুৱা প্ৰতিটো কথাৰে কিন্তু শেষ প্ৰথম ভিত্তিটো হয় সেই কাগজ কলমটো। সেই ক্ষেত্ৰতো আমি কাগজ কলমৰ বা গ্ৰন্থ এখনৰ প্ৰয়োজনীয়তাটো নুই কৰিব নোৱাৰোঁ। আৰু এটা কথা, আমাৰ যিটো নিচা গ্ৰন্থ পঢ়াৰ, আমি যিসকল সেই গ্ৰন্থৰ প্ৰতি আসক্ত, সেইসকলে কিন্তু কেতিয়াও সেই নিচাটো বাদ দিব নোৱাৰে, আৰু সেইসকলৰ মাজত সদায় সেই গ্ৰন্থৰ চাহিদাটো থাকিবই। এইটো নহয় যে সকলোৰে সকলো গ্ৰন্থ পঢ়ি ভাল পাব পাৰে, সেইটো কথা নহয়। কিন্তু আমি গোটেই দিশবিলাক চালি জাৰি চালে আমি এটা কথা স্বীকাৰ কৰিবলৈ আমি বাধ্য বা আমি আশাবাদী যে যিমানেই তথ্য প্ৰযুক্তিৰ উন্নত যোগাযোগ নহওক, আমি গ্ৰন্থৰ চাহিদাটো বা গ্ৰন্থৰ প্ৰয়োজনীয়তাটো আমি কেতিয়াও অস্বীকাৰ কৰিব নোৱাৰোঁ, আৰু ইয়াৰ প্ৰয়োজনীয়তাটো চিৰস্থায়ী চিৰস্থায়ী হৈ ৰ'ব, গ্ৰন্থত সদায় থাকিব, সদায় থাকিবই। আৰু হয়তো আমি গ্ৰন্থ অধ্যয়ন কৰি আমি যিমান মানে গভীৰভাৱে চিন্তা কৰিব, আমাৰ মানে গ্ৰন্থ অধ্যয়নে আমাৰ চিন্তা শক্তিটো হয়তো আৰু গভীৰভাৱে
এটা কথা ঠিক, এইখিনিতে আৰু এটা কথা মনলৈ আহিছে, মানে আমাৰ যুগৰ প্ৰভাৱে আচলতে আমিতো আশংকা অনুভৱ কৰোঁ, আশংকিত হওঁ কিছুমান কথা দেখিলে, যিহেতু নতুন বস্তু এটাক মানুহে অতি তৎক্ষণাত আদৰি লয় আৰু সেই পুৰা ব্যৱহাৰ কৰে। আমি যেনেকৈ এটা নতুন বস্তু পালে আমি খুব ব্যৱহাৰ কৰোঁ, তাৰপিছত বস্তুটোৰ প্ৰতি মোহ নাইকিয়া হৈ আহে লাহে লাহে, আকৌ কেতিয়াবা সেই পুৰণা বস্তুটোকে আমি আঁকোৱালি লওঁ। আমি যেনেকৈ প্ৰথমতে সৰু অৱস্থাত আমি ৰেডিঅ' শুনিছিলোঁ, ৰেডিঅ' শুনোতে আমি সেইটোও লুকাইচুৰ কৰি শুনিব লগা হৈছিলে। প্ৰতি দেওবাৰৰ আমি নাটকখনৰ কাৰণে আমি মাহঁতৰ পৰা গালিও খাইছিলোঁ যে পঢ়া শুনা নাই, নাটক শুনি থাকক, গান শুনি থাকক। তাৰপিছত যেতিয়া টিভি আহিলে আকৌ সেই টিভিটোক লৈ আমি গালি খাবলৈ ধৰিলোঁ, টিভি চোৱাৰ মানে আসক্তিটোৰ কাৰণে ঘৰখনৰ পৰা। তাৰপিছত আহিলে এতিয়া ইণ্টাৰনেট মিডিয়া, মোবাইল, এনেকুৱা ধৰণৰ প্ৰযুক্তিবোৰ আহিলে, হাতৰ টিপতে চব দেখা পোৱা হ'ল, গোটেই পৃথিৱীখন চাব পৰা হৈ গ'ল। এতিয়াতো সেইটো নিচা আমাৰ নতুন প্ৰজন্মৰ বাদেই দিছোঁ, আমাৰ ডাঙৰসকলৰ মাজতে সেইটো নিচা আমি নুই কৰিব পৰা নাইকিয়া, আমি আঁতৰাব পৰা নাইকিয়া। গতিকে সেইসকলৰ মাজততো এটা এইটো আসক্তি দেখা পোৱা গৈছে, এটা সৰ্বগ্ৰাসী আসক্তি যেনেই লাগে মাজে মাজে। কিন্তু এটা কথা ঠিক, সেই তেওঁলোকে সেইটো ব্যৱহাৰ কৰি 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 এটা সময়ত কিন্তু আমনি পাব, যেনেকৈ এতিয়া আমাৰ আমনি লাগিছে। আমি আকৌ সেই আগৰ ৰেডিঅ'ৰ মাজতে একেবাৰে বাদেই দিয়া গৈছিলোঁ, ৰেডিঅ'টো একেবাৰে মানে বাদ দিয়া গৈছিলোঁ, আৰু ৰেডিঅ' শুনে নেকি, আৰু টিভি আহিছে, এনেকুৱা আহিছে, চব দেখিব পাৰোঁ, চাবও পাৰোঁ, এনেকুৱা। কিন্তু এতিয়া আকৌ আমি ৰেডিঅ' শুনিবলৈ লৈছোঁ, এতিয়াও নতুন প্ৰজন্মৰ মাজত ৰেডিঅ'ৰ প্ৰেমটো বাঢ়িছে, কাৰণ তেওঁলোকে এফ এম নহ'লে এইবোৰ ইমান চেনেলবোৰ নোলালেহেঁতেন, আৰু ইমানবোৰ অনুৰোধ আহি থাকে, আমি শুনো ন, মই ৰাতিপুৱা সদায় ৰেডিঅ' শুনাটো মোৰো এতিয়া এটা অভ্যাসত পৰিণত হৈছে। তেতিয়া দেখোঁ যে এই নতুন প্ৰজন্মৰ বেছিভাগেই ৰেডিঅ'ৰ ভাল ভাল গান শুনিবৰ কাৰণে তেওঁলোকে অনুৰোধ কৰে, গতিকে আৰু বিভিন্ন অনুষ্ঠান প্ৰতি আৰু মানে আকৰ্ষণমূলক অনুষ্ঠানবিলাক হৈ থাকে, আৰু সাংস্কৃতিক দিশতেই হওক, অৰ্থনৈতিক সামাজিক ক্ষেত্ৰতেই হওক, যি ক্ষেত্ৰতেই নহওক, ৰেডিঅ'ই আকৰ্ষণ আকৌ বৃদ্ধি পাবলৈ লৈছে। গতিকে সেইটো কাৰণে সেইটোৰ ওপৰত ভিত্তি কৰিও আৰু এটা কথা আমি আশাবাদী যে এতিয়া যুগৰ প্ৰভাৱে যে এই যে ল'ৰা ছোৱালীবিলাকে নতুনটোক আগুৱালি আঁকোৱালি লৈছে, এইটোও এদিন নামোৱাব, আকৌ সেই গ্ৰন্থৰ মাজলৈকে লাহে লাহে ঘূৰি যাবগৈ, আকৌ সেই জগতখনেই ভাল পোৱা হ'বগৈ। কাৰণ ইতিমধ্যে আমাৰ মাজত অকণমান সেইটো লৈ পেলাই বিৰক্তি আৰম্ভ হৈছে, গতিকে মই সেইটো কাৰণে সেইটো কথা ভাবিলেও মোৰ সেই আশাবাদটো জাগি উঠে। হয় বাইদেউ, আপোনাৰ কথা শুনি আমিও ভাবিছোঁ যে ঠিকেই কৈছে, আমি এতিয়া তথ্য প্ৰযুক্তি যি যুগ, ইণ্টাৰনেট, হোৱাটছএপ, ফেচবুক ইত্যাদি এইবোৰ আছে, আশা কৰিছোঁ এদিন মানে যিমান আমাৰ যুৱ প্ৰজন্মই এইসমূহৰ ব্যৱহাৰ কৰিছে, হয়তো ব্যৱহাৰতকৈ বেছি হয় বহুতেই ব্যৱহাৰ কৰিছে, ভালদৰেই ব্যৱহাৰ কৰিছে, কিন্তু অপব্যৱহাৰো হয়তো অলপ হৈছে, মানে আপুনি ক'ব গ'লে বেছি বেছি শতাংশই অপব্যৱহাৰে বুলি ক'ব পাৰি। ধৰক যেনেকৈ এই আমি ধৰক ইণ্টাৰনেটতে হওক বা গুগল চাৰ্চতে হওক বা হোৱাটছএপত চেট কৰি হওক বা ফেচবুকত চেট কৰি হওক, কেতিয়াবা কি হয় দেখা গৈছে যে আমাৰ বহুত বহুমূলীয়া সময় আৰু শক্তি ইত্যাদি অলপ অপব্যৱহাৰ হৈছে, হয়নে? গতিকে সেইটো মানে কি আৰু সেই নৱপ্ৰজন্মৰ সেই আসক্তিটো আশা কৰোঁ আপুনি কোৱা ধৰণে আৰু কমি আহিব এসময়ত। ইয়াৰ ওপৰত আপুনি আৰু অঁ হয়, এই ক্ষেত্ৰত আমি আচলতে আমাৰ ঘৰখনৰ পৰিৱেশটো আমি সেইটো সৃষ্টি কৰিব লাগিব, কাৰণ আমি নিজে ডাঙৰসকলে যদি অনবৰতে খালি মোবাইল, ইণ্টাৰনেট এইবিলাক লৈ ব্যস্ত থাকোঁ, আমি যিখিনি আমাৰ প্ৰয়োজনীয় কাম সেইখিনি কামটো আমি কৰিবই লাগিব। কিন্তু তাৰ বাদেও আমি কিছুমান মনোৰঞ্জনত ল'বৰ কাৰণে আমি কিছুমান যেনে আপুনি এতিয়া এইমাত্ৰ ক'লে ফেচবুক, হোৱাটছআপ, আমি ফেচবুকত অনবৰতে খালি যে আমি কিবা প্ৰয়োজনীয় বা এনেকুৱা কিবা এটা শিক্ষণৰ কাৰণেহে আমি ফেচবুকটো ব্যৱহাৰ কৰোঁ সেইটো নহয়, আমি বহু ক্ষেত্ৰত আমি বন্ধু বান্ধৱ এনেকুৱা কিবা হাবি জাবি লৈ আমি ব্যস্ত থকাও দেখা যায়, আৰু এইটো এটা আসক্তি হৈ গৈছে। আৰু সেই পৰিৱেশটো যদি আমি ঘৰখনৰ ডাঙৰখিনিয়ে সেইটো লৈ পেলাই ব্যস্ত থাকোঁ, তেতিয়াহ'লে সেই আমাৰ সন্মুখত ঘূৰি ফুৰা সেই ল'ৰা ছোৱালীবিলাকে সিহঁতৰো সেইটো আমাক আমি কাৰণ সিহঁতক সংগ দিব পৰা নাই, গতিকে সিহঁতেও সেই তেনেকুৱা এটা মোবাইল লৈ পেলাই ব্যস্ত হৈ নিশ্চয় থাকিব। আৰু যেতিয়া সিহঁতক আমি সংগৰ পৰা আঁতৰাই আনিম, সিহঁতৰ কাৰণে সেই ফেচবুক, হোৱাটছআপ বা ইউটিউব, গুগল এইবিলাকেই সিহঁতৰ কাৰণে সংগ হৈ পৰিব, আৰু তেতিয়া সিহঁতে সেইবোৰ টিপোতে টিপোতে আমাতকৈ সিহঁত অলপ বেছি চালাক চতুৰ, কাৰণ সিহঁত আজি অত্যাধুনিক প্ৰযুক্তিৰ যুগত জন্মগ্ৰহণ কৰিছে, সিহঁতে জন্ম হৈয়ে সিহঁতে হাত টিপিলেই সিহঁতে দূৰৰ কথা শুনা হৈছে, দূৰৰ বস্তু দেখিব পৰা হৈছে নহয়, গতিকে সিহঁতে আমাতকৈ বেছি জানে, আৰু সেইটো সিহঁতে কেতিয়াবা তেনেকৈ চাই থাকোঁতে এনেকুৱা কিছুমান আপোনাৰ
ঋণাত্মক মানে যিবোর দৃষ্টিকটু বা এনেকুৱা ধৰণৰ সিন আমাৰ যিকোনো সার্চ করলে তাতে পোৱা যায়, যিকোনো বস্তু আহি যায়, যিকোনো বস্তু আহি যায়, আমি মানে এনেকুৱা যিকোনো বস্তু আৰু আহি যায় যে সেই তেনেকুৱা অলপ সিহঁতে নেদেখিবলগীয়া বস্তুবিলাক, সিনবিলাক, ছবিবিলাক যেতিয়া দেখিবলৈ পাব তেতিয়া এই বয়সটো হৈছে একেবাৰে চালুকীয়া বয়স। তেওঁলোকৰ কাৰণে এনেকুৱা ধৰণৰ কথাবিলাক নতুন নতুন একোটা একোটা আৱিষ্কাৰ। আৰু আমাৰ আমি ডাঙৰ সকলেও সেইটো কেতিয়াও নুই কৰিব নোৱাৰোঁ। আমি এটা বেয়া বস্তু নেচাওঁ বুলি ক'লেও আমি চাই দিওঁ, কিন্তু আমি সেইটো আমাৰ নিজকে নিজে আমি কণ্ট্ৰল কৰিব পাৰোঁ। সৰুখিনিৰ ক্ষেত্ৰত সেইটো নাথাকে, সিহঁতে নিজকে নিজে কণ্ট্ৰল কৰিব যিহেতু নোৱাৰে, গতিকে সিহঁতে ডাঙৰৰ অগোচৰে সেই কামবিলাক কৰিবলৈ ধৰে। সেইখিনি ক্ষেত্ৰত আমি অভিভাৱকসকল অলপ সচেতন হ'ব লাগিব। একেবাৰেতো বাৰণ কৰিব নোৱাৰি, কিন্তু আমি বহু ক্ষেত্ৰত সিহঁতক বুজাই, সিহঁতক সংগ দি, সিহঁতক সাধু কথা শুনাই, সিহঁতক ভাল লগা মানে সংগ দি, আমি যথেষ্ট সংগ দি সৰুকালচোৱাত সেই মানে বেয়া আসক্তিবিলাকৰ পৰা, সেই মোবাইল আসক্তিলৈ যদি যাতে সিহঁতে ঢাল নাখায়, সেইবিলাক আমি নিজেও এটা পৰিৱেশটো সৃষ্টি কৰিব পাৰিব লাগিব। আৰু এনেই ধৰক আমি তেওঁলোকক আমাৰ আমাৰ যিসকল উঠি অহা নৱপ্ৰজন্ম, আমাৰ যিসকল শিশু আহি আছে, ডাঙৰ হৈ আহিছে, তেওঁলোকক হয়তো আমি গ্ৰন্থৰ সৈতে পৰিচয় কৰাই দিবলৈ আমি আমিয়েই চেষ্টা কৰিব লাগিব। তেওঁলোকক আমি গ্ৰন্থমেলালৈ লৈ যাব লাগিব, বা ঘৰতে তেনেকুৱা ধৰণৰ ব্যৱস্থা, পুথিভঁৰাল ধৰণৰ এনেকুৱা ঘৰতে আমি এটা কিতাপ কিনি আনি আমিও পঢ়িছো, তেওঁলোককো পঢ়িব দিছো, বা তেওঁলোকৰ লগত একেলগে পঢ়িছো, ল'ৰা ছোৱালীৰ লগত একেলগে পঢ়ি আমাক পঢ়া দেখিলে সিহঁতিও পঢ়িব। নিশ্চয় হয়, সেইটো হয়। কাৰণ আমিতো আমাৰ শিশু এটাক আমি ভাল কৰিবৰ কাৰণে, সিহঁতৰ ভাল ভাল অভ্যাসবোৰ গঠন কৰিবৰ কাৰণে আমি যিমানখিনি আমাৰ ফালৰ পৰা যিখিনি প্ৰচেষ্টা, সেইখিনি প্ৰচেষ্টা আমি প্ৰথম ঘৰখনত ল'বই লাগিব। বাকী সিহঁতে ডাঙৰ হৈ পেলাই এটা সমাজলৈ যেতিয়া গুচি যাব, সিহঁতে আমি যিটো আমি সিহঁতৰ প্ৰাপ্তবয়স্ক প্ৰাপ্তি বুলি কওঁ, তাৰপিছত যেতিয়া সিহঁত গুচি যায়, সিহঁতে নতুন নতুন পৰিৱেশ, নতুন নতুন সংগৰ লগত সিহঁত মানে ব্যস্ত হৈ যায়, আৰু সেই জগতখন যেতিয়া দেখে, তাৰপিছত আমাৰ কিছুমান ক্ষেত্ৰত আমাৰ কণ্ট্ৰলৰ বাহিৰত গুচি যায়। কিন্তু আমি অন্তত আমাৰ যেতিয়ালৈকে সিহঁতক আমি আয়ত্তত ৰাখিব পাৰোঁ, সেইখিনিত অন্তত আমি যিখিনি আমাৰ প্ৰচেষ্টা সৎ মানে কিছুমান সু অভ্যাস গঠন কৰিবৰ কাৰণে আমি সৰুৰে পৰা আমি ঘৰখনত সেইখিনি প্ৰচেষ্টা আমি অন্তত ল'ব পাৰোঁ। বাকী 20 বছৰৰ পিছত, 19 বছৰৰ পিছত তেওঁলোকে কলেজত পোৱাৰ পিছত আমি কিছুমান কথা আমাৰ আমাৰ দৃষ্টিৰ অগোচৰে তেওঁলোকে কি কৰি থাকে আমি নাজানো। কেতিয়াবা সংগদোষেও তেনেকুৱা কিবা কৰে, এনেকুৱা ধৰণৰ আপত্তি কিছুমান আহে যে সৰুতে ইমান ভাল শিক্ষা দিছিলোঁ তথাপি কিয় এনেকুৱা হ'ল। কেতিয়াবা সেইটো হয়, সেইটো দুৰ্ভাগ্যজনক বুলি ক'ব লাগিব। আৰু সেইখিনি ক্ষেত্ৰতো আমি আমাৰ কিছুমান আমাৰ কৰণীয় থাকে, সেইখিনি আমি প্ৰচেষ্টা হাতত ল'বও লাগিব, একেবাৰে এৰি দিবও নোৱাৰি। কিন্তু অন্তত সৰুকালচোৱাত আমি অনবৰতে আমি টিভি চাই নাথাকি সিহঁতৰ সন্মুখত, অনবৰতে আমি মোবাইলটো লৈ নাথাকি সিহঁতৰ সন্মুখত, আমি অন্তত ঘৰৰ কামখিনি কৰি সিহঁতৰ আলপৈচানখিনি ধৰি পেলাই আমি এখন কিতাপ পঢ়াত যদি গুৰুত্বটো দিওঁ, বা সিহঁতক যদি এটা সাধু শুনাৰ প্ৰতি সকলোৰে আসক্তি থাকে, সিহঁতক যদি অলপ মৰম চেনেহেৰে আমি সাধু কথা শিকাওঁ, অলপ প্ৰকৃতিৰ মাজলৈ লৈ যাওঁ। আমি আচলতে প্ৰকৃতিয়ে মানুহক বৰ অন্তৰ পবিত্ৰ কৰি ৰাখে, অন্তৰ উদাৰ কৰে, সহনশীল কৰে, এনেকুৱা এটা এইটো সত্য কথা। কিন্তু গতিকে আমি আমাৰ ল'ৰা ছোৱালীক আজি প্ৰকৃতিৰ পৰা বিচ্ছিন্ন কৰিছোঁ, আমি সিহঁতক তেনেকুৱা ধৰণৰ এখন জগতলৈ লৈ যাব লাগে। আৰু তেনেকুৱা জগতখনলৈ লৈ যোৱাৰ পিছত সিহঁতৰ সেই চালুকীয়া মনবিলাকত স্বাভাৱিকভাৱে সেইখিনি এটা ক্ৰিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হয়। আৰু সেই তেনেকুৱা আমি সাধুকথাবিলাক শুনাব লাগে। আমি আজি ল'ৰা ছোৱালীক আমাৰ জোনাকৰ চোতালখন দেখুৱাই পাব নোৱাৰোঁ। আমাৰ আমি এইটো আমাৰ কাৰণে এইটো খুব মানে কি কয় দুৰ্ভাগ্যজনক কথা। আৰু এইটো যুগৰ দাবী আচলতে, এইটো আমি একেবাৰে ক'ব আমি পাৰিমেই এনেকুৱা ধৰণত ক'বও নোৱাৰি, কিন্তু আমি ইচ্ছা কৰিলে অন্তত সপ্তাহত এদিন আমি সিহঁতক সেই পৰিৱেশটোৰ মাজলৈ লৈ যাব পাৰোঁ। হয়, সিহঁতে আজি ল'ৰা ছোৱালীবিলাকে জোনাক কি, অমাৱস্যা কি, এইবিলাক প্ৰায়ে চিনি নাপায়। কাৰণ সিহঁতে এটা কংক্ৰিটৰ আৱাসৰ মাজত, এটা ঠেক গণ্ডিৰ মাজত থিয় হয় আৰু সম্পৰ্ক বুজি নাপায়। কাৰণ আগতে আমাৰ
মানে যৌথ ফেমিলি আছিলে, আজিকালিতো নিউক্লিয়াৰ ফেমিলিলে পৰ্যবসিত হ'ল। আমি মাক বাপেকবিলাকে যাক সিহঁতক সংগ দিব নোৱাৰোঁ, গতিকে তেওঁলোকে ককা আইতা খুৰা খুৰী পেহা পেহী এনেকুৱা সম্বন্ধবিলাকটোতো একোৱে বুজি নাপায়, পাহৰিয়ে গৈছেগৈ। আৰু আমি আগতে এতিয়া ধৰি লওক আমি পৰীক্ষা দিওঁতে আমি গুচি গৈছিলোঁ আমি মামাৰ ঘৰলৈ পেহীৰ ঘৰলৈ, আজিকালি ল'ৰা ছোৱালীক আমি তেনেকৈ নিদিওঁ নপঠিয়াওঁ, বা আমাৰ মামা মামী পেহা পেহীহঁতো আমাৰ চব ব্যস্ত হৈ থকা হ'ল আজিকালি, গতিকে সিহঁতক আমি সেই সম্বন্ধবিলাক বুজিবৰ কাৰণে সেই মৰমবিলাক উপলব্ধি কৰিবৰ কাৰণে সেই পৰিৱেশটো আমি দিব পৰা নাই। আৰু এইটো এটা যুগৰ দাবী, কাৰণ আজিকালি সকলো ব্যস্ত, আমি সেইটো উপেক্ষা কৰিবও নোৱাৰোঁ, আমি মানি ল'বলৈ বাধ্য, সময়ৰ সৈতে সময়ৰ দাবীটো আমি মানি ল'বলৈ বাধ্য। তৎসত্ত্বেও আমি কিছুমান কাম আমি নিজৰ প্ৰচেষ্টাৰ জৰিয়তে অন্তত অকণমান পূৰ্ণমাত্ৰা 100% নহ'লেও আমি 75% সিহঁতক আমি সংগ দি পেলাই সিহঁতক সেই মৰম চেনেহবিলাক উপলব্ধি কৰিবলৈ সিহঁতক সেই সংগবিলাক আৰু সিহঁতক সেই সম্বন্ধবিলাক আমি বুজাবলৈ উপলব্ধি কৰাবলৈ আমি চেষ্টা কৰিব পাৰোঁ। আৰু এইটো আমাৰ প্ৰয়োজনো, বহুত প্ৰয়োজনো হৈ পৰিছে, নহ'লে সিহঁত আজিৰ পৃথিৱীত কিন্তু নিসংগ, মোবাইলটো একমাত্ৰ সংগ, সি বেয়া হৈ গ'লে তাৰো সিহঁত নিসংগ হৈ পৰে। ঠিকেই কৈছে আপুনি বাইদেউ। আৰু আৰু এটা কথা দেখা গৈছে যে আজি যিসকল নৱপ্ৰজন্ম তেওঁলোকৰ সেয়া আপুনি যি ক'লে এতিয়া আমাৰ পেহা পেহী বা মামা মামী তেওঁলোকৰ লগত সম্বন্ধবোৰ যেন ক'ৰবাত নাইকিয়া হৈ গৈছে। আৰু দেখা গৈছে যে আমাৰ যিটো আমি যি তথ্য প্ৰযুক্তিৰ কথা ক'বলৈ বিচাৰোঁ বা কওঁ, তেনেহ'লে দেখা গৈছে যে ঘৰতে হয়তো কাৰোবাৰ অসুখ হৈ আছে, তেওঁলোকে ঘৰৰ মানুহজনৰ ওচৰত নগৈ তেওঁলোকে বেলেগ কাৰোবাক মানে যিহেতু তেওঁলোকে ছ'চিয়েল মিডিয়াত পাইছে, হোৱাটছএপত পাইছে যে কাৰোবাৰ অসুখ হৈছে এইটো কৰিব লাগে, তেওঁলোকে কৰে, কৰি আপলোড দিয়ে বা মানে ফটো দিয়ে বা আপডেট কৰে যে মই এইটো সহায় কৰিলোঁ। তাৰমানে যিটো এক্সিবিশ্যন মানে নিজকে এক্সিবিট কৰা প্ৰৱণতাটো যেন বাঢ়ি গৈছিল। এই আমাৰ ছ'চিয়েল মিডিয়াটো আপুনি ঠিক কথাই কৈছে, ছ'চিয়েল মিডিয়াতে আজি আমাক মানে প্ৰদৰ্শনমূলক বস্তুটোৰ প্ৰতি বেছি আকৰ্ষণ কৰিছে, প্ৰদৰ্শনমূলক দিশটোৰ প্ৰতি বেছি আকৰ্ষণ কৰিছে। আমি আচলতে বহুত কাম আমি যেন হৃদয়েৰে নকৰোঁ, দেখাবলৈহে কৰোঁ। আগতে আমি যদি আমাৰ ঘৰখনত মোৰ আইতাজনী শুশ্ৰূষা কৰিছোঁ তেতিয়া জানো মই ফটো মাৰিছিলোঁ, মোৰ খুৰাজনৰ কিবা এটা বিপদ হৈছে মই তাত যদি উপস্থিত হৈছোগে খবৰ লৈছোগে তাত জানো মই ফটো মাৰিছিলোঁ। অৱশ্যে তেতিয়া সেইটো প্ৰৱণতা নাছিলোঁ, তেতিয়া বাৰু ফেচবুক হোৱাটছআপো নাছিলে, মই সেই কথাটো কোনোবাই হয়তো সেই প্ৰশ্নটো আহিব পাৰে, তেতিয়া সেইটো নাছিলে গতিকে সেইটো নহ'ল আৰু, কিন্তু হোৱা হ'লে হয়তো আমিও কৰিলোহেঁতেন, এনেকৈ আমাক গলোতে প্ৰশ্ন কৰে। কিন্তু আজিকালি মোৰ চালাক চুটোৰ ল'ৰা ছোৱালীটো অলপ বুদ্ধিমান হয়, সিহঁত চালাক বুলি ক'লে বেয়া হ'ব আৰু, বুদ্ধিমান হয় মানে প্ৰশ্নত সিহঁতক হেৰি কৰিব নোৱাৰি, গতিকে সেই প্ৰশ্নটো আহিব পাৰে, কিন্তু তথাপিও হয়তো থকা হলেও আমাৰ সেই প্ৰৱণতাটো কিন্তু তেতিয়া নাথাকিলহেঁতেন, তেতিয়াও আমিও ইমান মানে ইমান বেছি আগৰ নহয় যে তেতিয়াও আমাৰ হাতে হাতে কেমেৰা এনেকুৱা ধৰণৰ আছিলে, কিন্তু আমি তেনেকে ফটোটো আমি যে শুশ্ৰূষা কৰি থকাৰ সময়ত ল'ব লাগে, আমি সংৰক্ষণ কৰি থ'ব লাগে ভৱিষ্যতলৈ, এনেকুৱা ধৰণৰ আমাৰ প্ৰৱণতা এটা নাছিল, আমি আন্তৰিকতাই কৰিছিলোঁ আমি, কাৰণ তেতিয়া যেতিয়া ব্যস্ত থাকোঁ সেইখিনি সময়ত আমাৰ কোনোবাই ফটোৱে মাৰিবনে কোনোবাই প্ৰশংসাই কৰিবনে এই কথাটো আমাৰ মনলৈ সমূলি নাহিছিলে। কিন্তু এতিয়া মানে কি হয়, কোনোবা এজনে দিছে সেইটো দিয়াৰ পিছত দেখিলে যে এই বস্তুটো তাৰমানে প্ৰতিটো বস্তু মানে আজিকালি লাইভ দেখাই থাকিব বিচাৰে, থাকে আপুনি কি কৰিলে আপুনি সেইটো চিক্ৰেটত ৰাখিব কোনেও নিবিচাৰে, সংগোপনে ৰাখিব কোনেও নিবিচাৰে, আপুনি যদি কিবা এটা কৰিছে অঁ এইটো ভাল দেখোন এইটো মানে মানুহক দেখুৱাব পাৰি আমি হেৰি কৰিব পাৰোঁ শ্বেয়াৰ কৰিব পাৰোঁ, এনেকুৱা ধৰণৰ এটা প্ৰৱণতা এটা বৃদ্ধি হৈছে আৰু সেইটো সেই ইণ্টাৰনেটেই কৰিছে। আৰু এনে কিছুমান ক্ষেত্ৰত বস্তুটো হয়তো ভাল হেৰিও আছে যে আমি কাৰোবাক যদি কিবা এটা ভাল কাম কৰা দেখিছোঁ যোগাত্মক দিশ আছে আমাৰো কৰিবলৈ মন যায়, আপুনি কৰিছে মাজে মাজে কেতিয়াবা দেখো ভাল কিছুমান হেৰি যে কোনোবা আৰ্মি মানুহবিলাকক আমি খুব ঘৃণাৰ চকুৰে চাওঁ, কিন্তু কেতিয়াবা তেওঁলোকে সেই ৰাস্তাই ঘাটে পৰি থকা দুখীয়া এনেকুৱা ধৰণৰ নিচলাবিলাকক তেওঁলোকে ঠাণ্ডাত ফুটপাথত পৰি থকা সেই ভিক্ষাৰীসকলক তেওঁলোকে কম্বল বিলাইছে, এসাঁজ খাবলৈ দিছে, এনেকুৱা ধৰণৰ কোনোবাই হয়তো সেইটো ভিডিঅ' কৰি ৰাখিছে তাকে ইউটিউবত বা এনেকুৱা ফেচবুকত আপলোড কৰিছে, আমি সেইবোৰ চাই পেলাই কোনোবা কোনোবা অনুপ্ৰাণিত হ'ব, সেইটো যোগাত্মক দিশ আছে। কিন্তু ঋণাত্মক দিশ হ'ল এইটো মানে কি সেই বস্তুটোকে যে এইটো কৰিছে তেওঁলোকে ময়ো দেখোন এইটো এনেকে কৰি লৈ পেলাই জাষ্ট পজ এটা দি পেলাই ফটো আপলোড কৰিব, এনেকুৱা প্ৰৱণতাও একাংশৰ বৃদ্ধি পাইছে, সেই প্ৰৱণতাটো যাতে নহয় তেওঁলোকৰ।
সেইটো কাৰণে হয়তো আমি অভিভাৱকসকলে মানে ল'ৰা ছোৱালীক সেইটো কথা বুজাব লাগিব যে এই কথাটো এনেই কৰি লাভ নাই, যিটো কৰা অন্তৰৰ পৰা কৰিব লাগে। আৰু এটা কথা বুজাব লাগে, মানুহক ভাল পাবলৈ শিকিব লাগে আৰু তাতে ভাল পোৱাটো প্ৰদৰ্শন হ'ব নালাগে। যিটো কাম কৰা সেই কামটোৰ মূল্য এদিন সমাজে নিশ্চয় দিব, তেনেকুৱা একাংশ তোমাৰ আশে পাশে থকাসকলে সেইখিনি কৰিব। আৰু যিটো অন্তৰৰ পৰা কৰিবলৈ মন নাযায় সেইটো কেতিয়াও প্ৰদৰ্শন কৰিবলৈ নাযাব। এনেকে যদি প্ৰত্যেকজন অভিভাৱকে যদি তেনেকুৱা এটা শিক্ষা দিয়া যায় তেতিয়াহ'লে সমাজখনত দেখোন 90% অন্ততঃ আমি 10% বাৰু বাদ দিছোঁ, একাংশ তেনেকুৱা থাকিবই, সেইটো কেতিয়াও নিৰ্মূল কৰিব নোৱাৰি, এইটো যুগে যুগে আহি আছে। গতিকে 90% দেখোন সমাজখন খুব ভাল হ'ব যেন লাগি যায়। আৰু এইটো ক্ষেত্ৰত ধৰক আমাৰ যিখন আমি এতিয়া গ্ৰন্থৰ কথা পাতি আছিলোঁ, গ্ৰন্থৰ মই ভাবোঁ মানে মোৰ ফালৰ মোৰ চিন্তাধাৰাৰে ভাবোঁ গ্ৰন্থৰ হয়তো এই যি প্ৰৱণতা আছে, আমি যদি আমাৰ যুৱ প্ৰজন্মক বা আমাৰ ল'ৰা ছোৱালীক যদি বেছি সময় কিতাপৰ লগত কটাবলৈ দিওঁ, কিতাপৰ কথাবোৰ চিন্তা চৰ্চা কৰি তেওঁলোকে পঢ়ি তেওঁলোকে যিটো মানে তেওঁলোকৰ মেচিউৰিটি গঢ় লৈ উঠিব, তেওঁলোকে সেইটোৰ পৰা মানে তেওঁলোকে হয়তো এই তথ্য প্ৰযুক্তিৰ পৰা হ'লেও অলপ হ'লেও মানে তেওঁলোকৰ ফালৰি কাটি আহিব। তথ্য প্ৰযুক্তি খুব প্ৰয়োজনীয় নো ডাউট, সেইটো লাগে আমাক, কিন্তু গ্ৰন্থৰ উপকাৰিতাও এইটো নহয় কৰিব নোৱাৰি, আমাক গ্ৰন্থ খুবেই প্ৰয়োজন। আৰু সেইটো গ্ৰন্থৰ চাহিদা বা গ্ৰন্থৰ যিটো হেৰি বৃদ্ধি কৰিবৰ কাৰণে আমি বিভিন্ন ধৰণৰ পদক্ষেপ ল'ব পাৰোঁ। প্ৰত্যেকজন অভিভাৱকে আমি ল'ৰা ছোৱালীক যিখিনি প্ৰয়োজনীয় বস্তু, আমি কেতিয়াবা বাইক এখন খুজিলে বাইক এখন দি দিছোঁ, মোবাইল এটা খুজিলে আজি 20,000-25,000 টকা মোবাইল এটা দিবলৈ আমি কোনো চিন্তাই নকৰোঁ পৰাসকলে। আৰু নোৱাৰাসকলেও যেনে তেনে ল'ৰাটোক প্ৰয়োজন চবৰে আছে, যিকোনো প্ৰকাৰে তেওঁলোকে মেনেজ কৰি দি দিবলৈ বিচাৰে। সেইটো কৰাৰ উপৰিও ঠিক আছে, সেইটো বাৰু তেওঁলোকক প্ৰয়োজন, কেতিয়াবা ল'ৰা ছোৱালীবিলাকো বৰ আকুৰগোজ হৈ পৰিছে, মানে এইটো নিদিয়া যদি মৰিয়ে যাম, এইটো নিদিয়া যদি গুচি যাম, এনেকে ধৰণেও মাক বাপেকক মানে কি কয় আৱেগিক যিটো ব্লেকমেইলিং বুলি কয় আৰু সেইটো কৰে। গতিকে আৰু যিহেতু মাক দেউতাকৰ অন্তৰ, কেতিয়াবা তেনেকুৱা এটা অঘটন নঘটক অন্ততঃ শান্তিৰে থাকক বুলিয়ে তেনেকুৱাও কৰা যায়। বহুত অভিভাৱকে কয় তেনেকে যে এনেকে কিয়নো দিছে, এতিয়া এনেকে ক'লে কয় এই নক'ব আৰু, এনেকুৱা ধৰণৰ যেতিয়া ভাবুকি দিব এই থাকক আৰু শান্তিৰে। আৰু লগৰবিলাক তেনেকুৱা যে এনেকুৱা ধৰণৰো কয়, পৰিৱেশেও সেইটো কেতিয়াবা কৰে, তেওঁলোক নিৰুপায় হৈ যায়, সেইখিনি কথাও ভাবিবলগীয়া। কিন্তু তাৰো সেইবিলাকৰ বাদ দিওঁ, আমি যদি এটা আমাৰ সেইখিনি কৰাৰ উপৰিও আমি পৰাখিনি যদি আমি এটা ঘৰৰ আমাৰ ড্ৰয়িং ৰুমত আমি বিভিন্ন দামী সা সামগ্ৰী সা সজ্জাৰে সজ্জিত কৰিছে বাৰু, সেইখিনি কাৰোবাৰ চখ আছে কৰিছে, আৰু এটা চখ তেওঁলোকে ৰাখিবলৈ চেষ্টা কৰিব লাগে অন্ততঃ আমাৰ পিছৰ প্ৰজন্মৰ কাৰণে, আমি গ্ৰন্থৰ দেশ বিদেশৰ যিখিনি আপোনাৰ প্ৰয়োজনীয় মূল্যৱান গ্ৰন্থ অন্ততঃ সেইখিনিৰে সৈতে অকণমানকৈ যদি সৰু আলমিৰা এটা আমি ভৰাই ৰাখিব পাৰোঁ, সেই গ্ৰন্থৰ হেৰিখন দেখিলে আলমাৰিটো দেখিলে তেতিয়া আমাক সেই গ্ৰন্থৰ আলমাৰিটোৱে তাৰমানে এনেকুৱা এটা কৰি অদৃশ্য অঘোষিত এটা শাসন কৰি থকাৰ নিচিনা লাগে, যে কোনো পধ্যে ইয়াত যিকোনো বেয়া সংঘটিত হ'ব নোৱাৰে। যিকোনো কাম কৰিবলৈ যোৱাৰ আগতে আমি সেই গ্ৰন্থখিনি চোৱাৰ লগত লগত যেন আমাৰ এটা মানে যিখিনি সংস্কাৰবোধ, যিখিনি আমাৰ সংযমবোধ, সেই সংযম শক্তিটো যেন কিছু ক্ষেত্ৰত জাগ্ৰত হৈ আছে, এনেকুৱা এটা অঘোষিত অনুশাসন কিন্তু সেই গ্ৰন্থৰ আলমাৰিটোৱে আমাক দিয়ে মানে মই অনুভৱ কৰিছোঁ। আৰু সেই বস্তুটো প্ৰত্যেক অভিভাৱকে যদি ঘৰে ঘৰে তেনেকুৱা এটা প্ৰচেষ্টা লয় তেতিয়াহ'লে সেই মই কৈছো নহয় 75% ঘৰত কিজানি ল'ৰা ছোৱালীবিলাকে অন্ততঃ 2 গ্ৰন্থ পঢ়িব আৰু অন্ততঃ তেওঁলোকে সেই অভ্যাসটো গঠন কৰিব। কাৰণ আমি অভিভাৱকসকলে আমি বহুতৰ ক্ষেত্ৰতে দেখোঁ অভিভাৱকসকলে আজিকালি এখন পেপাৰ পঢ়িব ইচ্ছা নকৰে, এখন আমাৰ অসমীয়া আলোচনী নলয়। আপুনি আজি পশ্চিমবংগত, মই বেছি দূৰলৈ নাযাওঁ, আপোনাৰ আমাৰ চুবুৰীয়াৰ ৰাজ্য পশ্চিমবংগতে দেখিব, তাতে কিন্তু গ্ৰন্থৰ যিটো আন্দোলন সেইটো এতিয়াও আছে অব্যাহত। আপোনাৰ প্ৰতিগৰাকী গৃহিণীক দেখিব, তেওঁলোকে আমাৰ ইয়াতে কয় যে চাকৰি কৰোঁ সময় নাই, কেতিয়াবা কিছুমান গৃহিণীৰ সেইটো হেৰিও শুনা যায়, অভিযোগো শুনা যায়। কিন্তু আৰু কিছুমানে কয় ঘৰৰ কাম বনৰ পৰাই আজৰি নাই, ঘৰত একেবাৰে যিসকল থাকে, কিন্তু তেওঁলোকক দেখোঁ আপোনাৰ কোনোবা আপুনি ট্ৰেইনতে যাওক, আপুনি ফ্লাইটতে যাওক, দেখিব তেওঁলোকৰ সেই গৃহিণীসকলৰ হাতে হাতে একো একোখন কিতাপ থাকে আৰু একো একোখন মেগাজিন থাকে,
আলোচনীবিলাক আৰু তেওঁলোকে উলিয়াই লৈ সেইবোৰ ব্যস্ত হৈ গৈ থাকে, মানে তেওঁলোকে পঢ়ে, সেইটো এটা মানে তেওঁলোকৰ প্ৰৱণতা আছে, পঢ়াৰ প্ৰৱণতাটো প্ৰত্যেকগৰাকী একেবাৰে মানে যিটো আমাৰ টিপিকেল হাউচৱাইফ বুলি কওঁ তেওঁলোকৰো আছে, কিন্তু আজৰি সময়কণ তেওঁলোকে সেই তেনেধৰণে মানে আলোচনী আৰু কিতাপ পত্ৰ পঢ়ে। খুব বেছি সময় পঢ়া সময়ত পঢ়াত নিমগ্ন নাথাকিলেও তেওঁলোকে অন্তত পঢ়াৰ প্ৰৱণতাটো তেওঁলোকে অব্যাহত ৰাখে। গতিকে আমাৰ প্ৰত্যেক অভিভাৱকে আচলতে সেই অভ্যাসটো অকণমান দেখুৱাব পাৰিব লাগিব, কাৰণ ডাঙৰে দেখুৱালেহে আমাৰ পিছৰ প্ৰজন্মই অনুকৰণ কৰিব। গতিকে আমি দেখিলো বাইদেউ যে তথ্য প্ৰযুক্তিৰ উপকাৰিতাৰ লগতে কিছুমান ঋণাত্মক দিশো আছে আৰু আজি যোগাত্মক দিশো আছে, আৰু আজিৰ যুগত গতিকে গ্ৰন্থৰ প্ৰাসংগিকতা এতিয়াও বহুতখিনি আমাক আছে, কাৰণ আমাৰ গ্ৰন্থইহে সেই আচল কি কয় যিটো আমাৰ অনুভূতি, যিটো আমাৰ অনুভৱ, যিটো মানৱীয় আবেদন, এইবিলাক আমাক আমি গ্ৰন্থৰ জৰিয়তে তথ্য প্ৰযুক্তিৰ জৰিয়তে আমি নাপাওঁ। তথ্য প্ৰযুক্তিৰ জৰিয়তে আমি সুবিধাখিনি উপলব্ধ হয়, কিন্তু সি আমাক সেই মানৱীয় আবেদন, মানৱীয় অনুভূতি এইবিলাক জাগ্ৰত কৰাত কেতিয়াও সহায় নকৰে। আমি এটা সেইটো আমি ক'ব পাৰোঁ যে আজি ক'ৰবাত এটা দুৰ্ঘটনা হৈছে, তাত কোনোবাই গৈ কিবা সহায় কৰিছে, সেই কথাখিনি কোনোবাই কেপচাৰ কৰি ৰাখিছে, ৰাখি মিডিয়াত আপলোড কৰিছে, আমি সেই বস্তুটো চাই পেলাই আমাৰ মানৱীয় আবেদন এটা জাগি উঠিব পাৰে, কিন্তু সেইটো ক্ষণস্থায়ী, আপুনি চাবও পাৰে নাচাবও পাৰে, সেইটো এক মুহূৰ্তত গুচিও যাব পাৰে, কিন্তু এই গ্ৰন্থখনত যিটো লিখা থাকিব সেইটো চিৰস্থায়ী। আমি সেই ৰামায়ণ মহাভাৰতৰ পৰা চাওকচোন আজিৰ যুগলৈকে আজিওতো তাৰ আবেদন আমি নুই কৰিব পৰা নাই, আজিও ৰামায়ণ মহাভাৰতৰ প্ৰতিটো কথা আমি প্ৰতিটো খোজে খোজে আমি কি ৰাজনৈতিক, কি সামাজিক, কি ধৰ্মীয়, কি অৰ্থনীতি, আমি ৰামায়ণ মহাভাৰতকে আমি মনত পেলাই থাকো, আমাৰ অন্য দৃষ্টান্ত নালাগে। আমি বাইদেউ আমি তথ্য প্ৰযুক্তি আৰু গ্ৰন্থৰ বিষয়ে আপোনাৰ পৰা বহুত কথা জানিব পাৰিলোঁ, বহুত ভাল লাগিলে আমাৰ। এতিয়া আমি আমাৰ আলোচনাৰ মাজলৈ আপোনাৰ কিছুমান সৃষ্টি আৰু ৰচনাৰ বিষয়ে অলপ হেৰি কৰিব আপোনাৰ পৰা জানিব বিচাৰিছোঁ। আপোনাৰ কেইখনমান উপন্যাস যেনে ধৰক বৰ্ণিন সোণাকুচি, স্বপ্নীল অধ্যায়, ডম্ফু, কালাগ্নি আৰু বেলেগ উপন্যাসৰ লগতে এইকেইখন বিশেষকৈ খুবেই জনপ্ৰিয় হৈছিলে। বাইদেউ আমি জানিব বিচাৰিছোঁ কালাগ্নি উপন্যাসত আপুনি এটা বিশেষ চৰিত্ৰ ৰাঘৱ মৰাণ, সেই চৰিত্ৰটো আপুনি ওপৰত বেছ কৰিয়ে কালাগ্নি উপন্যাসখন লিখিছিলে, গতিকে বাইদেউ আপুনি এই চৰিত্ৰটোৰ বিষয়ে আপুনি কিয় এইটো চৰিত্ৰৰ ওপৰত বেছ কৰি উপন্যাসখন লিখিছে, আপোনাৰ হেৰি চৰিত্ৰটো আপুনি কিয় মানে এইটো চৰিত্ৰকে আপুনি কিয় ল'লে উপন্যাসৰ কাৰণে, এইটো আপুনি ক'ব নেকি? মানে এইটো মই মনত বহুত দিনৰ পৰা ভাবি আছিলোঁ আপোনাক লগ পালে সুধিম বুলি। সেইটো ময়ো ক'বলৈ ভাল লাগে, তাৰমানে উপন্যাসখন লিখি থাকোঁতে আমাৰ বহুতে প্ৰশ্ন কৰিছিলে, জানিছিলে আৰু কিছুমান যিসকলে মোৰ সাহিত্যৰ খা খবৰবিলাক অকণমান ৰাখিছিলে, তেওঁলোকে সোধে যে ইমান সাম্প্ৰতিক এইবিলাক জ্বলন্ত সমস্যা আছে, কিবা আছে জাতি জনজাতিৰ সমস্যা আছে, এইবিলাকক উপেক্ষা কৰি আকৌনো কেলে সেই ইতিহাসত ঘূৰ্মুটিয়ে ফুৰিছাগে, তেনেকৈ সুধিছিলে। কিন্তু সেই এই চৰিত্ৰটোৱে মোক আকৰ্ষণ কৰাৰ মূলতে কথা হ'ল এইটো, ইয়াৰ বাস্তৱ ভিত্তি আছে, বাস্তৱ প্ৰাসংগিকতা আছে, কাৰণ আমি 6-7 পঢ়ি থাকোঁতে বুৰঞ্জীত পঢ়িছিলোঁ, অকণমান পঢ়িছিলোঁ, ঐতিহাসিক মোৱামৰীয়া বিদ্ৰোহৰ যি নেতৃত্ব লৈছিলে ৰাঘৱ মৰাণ নামৰ এই মৰাণ সম্প্ৰদায়ৰ বীৰজনে, বীৰ বুলি তেওঁলোকে কয় আৰু, ইয়াতে কিন্তু আপোনাৰ বুৰঞ্জীয়ে কোৱা নাই, হয় কৈছিলে যে সৌৰ্য লক্ষ্মী, ৰজা লক্ষ্মী সিংহৰ দিনত যে আক্ৰমণ প্ৰথমটো হৈছিলে তেওঁৰ নেতৃত্বত, আৰু তেতিয়া গোটেই ৰাজ্যৰ সৌৰ্য বেজ্যৰ বেলি মাৰ গ'ল, আৰু এনেকুৱা ধৰণৰ এটা এক লাইনত মানে এটা দফাত আমি পঢ়িছিলোঁ, আৰু তেতিয়াও আমাৰো এটা সেই বীৰ মানে ৰাঘৱ মৰাণৰ প্ৰতি এটা বিদ্বেষ ভাৱ জাগি উঠিছিল আৰু, যে আমাৰ অসমখন ইমান ভালকৈ চলি আছিলে আৰু এই একে ঘৰৰে মানুহ, ঘৰৰে ৰাজ্য, একে ৰাজ্যৰে হেৰি হৈ প্ৰজা হৈ এওঁ মানে এনেকুৱা কৰি দিলে। তাৰপিছতে এদিন আমি এনেকৈ মৰাণ সভা এখনত আমি সাহিত্য সভাৰ তৰফৰ পৰা গৈছিলোঁ, যাওঁতে তাতে উপস্থিত থাকোঁতে তাৰে এজন আয়োজকে এখন মোক আলোচনী দিলে, আলোচনীখন পঢ়ি থাকোঁতে তেতিয়া তেওঁলোকৰ বহুতখিনি খুব তাতে দেখিলোঁ যে মানে আচলতে ৰাঘৱ মৰাণ জানো খলনায়ক আছিলে,
যে আমাৰ তেওঁলোকে মানে এনেকুৱা হৈ গ'ল যে খালনায়ক খলনায়ক কোৱাৰ কাৰণে আমাৰ মৰাণসকল এটা অসমৰ জাতি বেলেগ আৰু অন্যসকল জাতি বেলেগ এনেকুৱা ধৰণৰ এটা তেওঁলোকে মানে ভাৱধাৰা মনত পোষণ কৰে আৰু এটা খুব হেৰি কৰে। আমাৰ ধৰি লওক বীৰ আমাৰ সাহিত্যিক অগ্ৰজ সাহিত্যিক যিজন আমাৰ জাতীয় সাহিত্যৰ নায়ক বুলি কোৱা হয় আৰু দক্ষিণাথ বেজবৰুৱাদেৱ, তেখেতৰ কবিতাটো এটা তেনেকুৱা অসমান মৰাণলৈ অসম ধ্বংসিলে বুলি কয়, সেই এটা লাইন আছিলে, সেই লাইনটোলৈ তেওঁলোক অলপ বিতুষ্ট। তাৰপিছতে সেই তেতিয়া মই জানিছিলোঁ, কিন্তু বিষ্ণুৰাভাই সেইখিনি আকৌ বিশ্লেষণ কৰিছিলে। বিষ্ণুৰাভাৰ লেখনিত সেই মৰাণসকলৰ সেই বিপ্লৱটো, মোৱামৰীয়া বিদ্ৰোহটো বিষ্ণুৰাভাৰ লেখনিত বিশ্লেষণ আছিলে। কাৰণ তাৰপিছত সেই কথাবিলাক আমি যেতিয়া তেওঁলোকে দাঙি ধৰে তেতিয়া তেওঁলোকৰ খুববিলাক যেতিয়া দেখিলোঁ তেতিয়া ভাবিলোঁ যে এটা ক্ষেত্ৰভিত্তিক অধ্যয়ন কৰি এই বস্তুটো এটা নিৰপেক্ষ বিশ্লেষণ দাঙি ধৰাটো খুবেই প্ৰয়োজন। ইতিপূৰ্বে আপোনাৰ ডক্টৰ অমলেন্দু গৌহ, তেখেতে মাৰ্কচিজিম দৃষ্টিভংগীৰে এইটো বিচাৰ বিশ্লেষণ কৰিছে। তাৰপিছত ডক্টৰ ধ্ৰুৱজ্যোতি বৰা, তেখেতেও মোৱামৰীয়া বিদ্ৰোহ বুলি এখন কিতাপ লিখিছে। ডক্টৰ মহেশ্বৰ নেওগ, এইসকলেও মানে নিবন্ধ পাতি লিখি থৈ গৈছে, কিন্তু এনেকে উপন্যাস আকাৰত তেনেকে ৰূপ দিয়া হোৱা নাছিলে। তাৰপিছত চৰিত্ৰটোৱে মোক আকৰ্ষণ কৰাৰ মূল কথা এটা হ'ল সেইটো। তাৰোপৰি মই এইটো ভাবিলোঁ যে যেতিয়া ক্ষেত্ৰভিত্তিক অধ্যয়ন কৰিবলৈ গ'লোঁ তেতিয়া এইখিনি কথাও জানিলোঁ যে মোৱামৰীয়া শিষ্যসকল আচলতে মানে মোৱামৰীয়া মহন্তৰ শিষ্য আছিলে যিসকল, আৰু সেই শিষ্যসকলে বেছি এই যুদ্ধত নামি পৰিছিল কাৰণে এই বিদ্ৰোহটোৰ নাম মোৱামৰীয়া বা মায়ামৰা বিদ্ৰোহ বুলি কোৱা হৈছিলে। আৰু তাতে অকল ৰাঘৱ মৰাণেই নাছিলে, ৰাঘৱ মৰাণ তেওঁৰ শিষ্য আছিলে, মোৱামৰীয়া মহন্তৰ শিষ্য আছিলে, কিন্তু সেই মোৱামৰীয়া মহন্তৰ শিষ্য আকৌ বিভিন্নজন আছিলে, বিভিন্ন জাতি জনজাতিৰ লোক আছিলে, মৰাণেই নহয়, কছাৰী আছিলে, আহোম আছিলে, আৰু আনকি ৰজাৰ প্ৰজাসকলো আছিলে তাতে, মানে আহোম প্ৰজাসকলো আছিলে, যিসকলে তাৰমানে ৰাজ দৰবাৰত কিছুমান সৰু সুৰা এনেকুৱা বা বিষয় বাগ লৈ আছিলে, তেওঁলোকো কিন্তু এই বিদ্ৰোহটোত জঁপিয়াই পৰিছিলে। আৰু সেইটো সেই বস্তুটোৱে মোক আৰু এটা আকৰ্ষণ কৰিলে যে এইটো কিয় হৈছিলে, অকলটো মোৱামৰীয়া বিদ্ৰোহ ৰাঘৱ মৰাণত তোষাৰোপ কৰা হৈছিলে। তেতিয়া এটা কথা উদঘাটন কৰা গ'ল যে এই ৰজাৰ নামত লক্ষ্মীসিংহই গোটেই ৰাজ্যৰ শাসনভাৰ মানে কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ ওপৰতেই ভাৰ এৰি দিয়াৰ নিচিনা হ'ল, আৰু সেই বস্তুটোৰ ৰজাৰ সম্পূৰ্ণ বিশ্বাস যিনি কীৰ্তিচন্দ্ৰ বৰবৰুৱাই মানে অলপ মতলবী কৰি ৰাজ্য শাসন কৰিবলৈ ল'লে, স্বেচ্ছাচাৰিতা দেখুৱাবলৈ ল'লে, আৰু সেইখিনিয়ে তাৰমানে তেওঁ প্ৰজাৰ দমনটো বেছি হৈ গৈছিলে, ৰজাৰ নামত তেওঁ প্ৰজা শোষণ কৰি আছিলে, আৰু আচলতে ক্ষোভটো আছিল কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ প্ৰতিহে বেছিকে, আৰু আৰু তাৰো আগতে ৰাজকীয় শোষণ আছিলে, এই প্ৰজাৰ পাইকবিলাকৰ ওপৰতো শোষণ আছিলে, আৰু ৰাজ শোষণটোতো এইটো অপ্ৰিয় সত্য কথা, ৰাজ শোষণ চলিয়েই আছিলে, আৰু সেই যেনেকে মানে অতিৰিক্ত কাম কৰোৱা, যে মানে বস্তু দাবী কৰা, ইমানখিনি বস্তু দিবগৈ লাগিব, ইমানখিনি কাম কৰিব লাগিব, এনেকুৱা ধৰণৰ তেওঁলোকৰ ওপৰত এটা শোষণ আছিলে। সেই শোষণ ক্ষোভবিলাক জমা হৈ এই ৰাঘৱ মৰাণৰ দিনত তাৰমানে সেইটো এটা বিস্ফোৰিত হৈ গ'ল। আৰু ৰাঘৱ মৰাণক যেতিয়া আপোনাৰ ৰাজ দৰবাৰত অপমান কৰিলে, আৰু অকণমান ৰাঘৱ মৰাণ প্ৰজাসকলৰ মাজত অকণমান জনপ্ৰিয় আছিলে, মানে অলপ নেতাগিৰি বা নেতৃত্ব লোৱা ধৰণৰ লোক আছিলে ৰাঘৱ মৰাণ নাহৰখুৰা, আৰু তেওঁলোকক অপমান কৰাৰ পিছত এই মোৱামৰীয়া শিষ্যসকল জাগ্ৰত হৈ গ'ল। তাৰো আগতে কীৰ্তিচন্দ্ৰ বৰবৰুৱাই আপোনাৰ মোৱামৰীয়া মহন্তক অপমান কৰি থৈছিলে, কাৰণ তেওঁ নিজে এজন দিহিঙীয়া ফুকনৰ তেওঁ শিষ্য আছিলে, সত্ৰ গোঁসাই শিষ্য আছিলে, গতিকে দিহিঙীয়া মহন্তৰ শিষ্য থকাৰ কাৰণে তেওঁ নিজে যিটো ধৰ্ম ল'ব, প্ৰজায়ো সেইটো ধৰ্ম ল'ব, তেনেকুৱা ধৰণৰ অকণমান মানে কি কয় অনুশাসনমূলক কি কয় ডমিনেটিং এটা পাৱাৰ দেখুৱাইছিলে, আৰু ফলত শিষ্যসকল খুব ক্ষোভিত হৈছিলে, আৰু ইতিমধ্যে পাইক শোষণটো আছিলে, এই ধৰ্মীয় অৰাজকতাটো আছিলে, ফলত চব খুব এক হৈ পেলাই মানে এই বিদ্ৰোহ জাগ্ৰত হৈ গৈছিলে, আৰু বিদ্ৰোহটোত জঁপিয়াই পৰিছিলে সকলো। সেই বস্তুখিনি নিৰপেক্ষভাৱে আনিবলৈ চেষ্টা কৰা হৈছে। এতিয়াও যিহেতু আমাৰ এতিয়াও ৰাজ শোষণ হেৰি প্ৰজা শোষণ এইবিলাক চলিয়ে আছে, যদিও আমি এতিয়া ডেমক্ৰেটিক হেৰিত আছো, তথাপিও এতিয়াও মানে ৰজাৰ ৰাজত্বই বেছি চলি থাকে, সেইটো অপ্ৰিয় সত্য কথা, গতিকে সেই তেনেকুৱা কথা কিছুমানে তাতে আনিবলৈ চেষ্টা কৰা গৈছে, আৰু যিটো মানুহৰ মাজত অকণমান ভুল ধাৰণা এটা হৈ আছিলে। বাইদেউ, আপোনাৰ আৰু এখন উপন্যাস আছিলে বৰ্ণ ইন হোলাকুচি স্বপ্নিল অধ্যায়, যিখন আপুনি কাগজ মানে বেপাৰ মিলৰ জীৱনৰ ওপৰত বেছ কৰি লিখিছিলে,
আমি বাইদেউ আপোনাৰ লগত এইখন উপন্যাসৰ বিষয়ে পাতিম বুলি ভাবিছিলো, কিন্তু যিহেতু আমাৰ সময় কমি আহিছে আৰু আৰু এখন উপন্যাস আপোনাৰ আছিল দম্পু, যিখন আপুনি নেপালী সম্প্ৰদায়ৰ লোকৰ ওপৰত বেছ কৰি লিখিছিলে, এই দুখন উপন্যাস খুবেই বহুত চৰ্চিত হৈছিলে। কিন্তু আমি অন্য এদিন আপোনাক ভাবিছো, আৰু এদিন আপোনাক লগ কৰিম, আপোনাৰ উপন্যাস কেইখনৰ বিষয়ে কথা পাতিম। আৰু বহুতখিনি কথা আছিলে যদিও সময় অভাৱত আমি আৰু আমি অনুষ্ঠান আৰু আগুৱাব অসুবিধা হৈছে। আপুনি ইমান ব্যস্ততাৰ মাজতো আজি আহি আমাক সময় দিলেহি, এই উত্তৰ পূব গ্ৰন্থমেলাৰ ব্যস্ততাৰ মাজতো আপুনি আহিলে আমি মতাৰ কাৰণে, সেইটো কাৰণে আপোনাক অশেষ ধন্যবাদ জনাইছোঁ। আপোনালোকলৈও ধন্যবাদ থাকিল মোক এইখিনি আপোনালোকৰ মাজলৈ আহি পেলাই এইখিনি কথা ক'বলৈ সুবিধা দিয়াৰ কাৰণে আৰু মোক এইখিনি যোগ্য বুলি ভবাৰ কাৰণে অশেষ ধন্যবাদ। ধন্যবাদ। আৰু আশা কৰিছোঁ আমাৰ শ্ৰোতা দৰ্শকসকলেও আজি এই অনুষ্ঠানটো শুনি নিশ্চয় বহুত উপকৃত হ'ব। আৰু আমি আৰু আশা কৰিছোঁ যে আমাৰ ব্যক্তি, সমাজ আৰু চৰকাৰ এই উমৈহতীয়া প্ৰচেষ্টাৰ যোগেদি আমাৰ অসমত এটা গ্ৰন্থ পৰিৱেশ গঢ় লৈ উঠিব। আৰু বাইদেউক পুনৰবাৰ লগ পোৱাৰ আশাৰে আমি আজি অনুষ্ঠান ইয়াতে সামৰণি মাৰিছোঁ। নমস্কাৰ।